এটা কথা কব বিচাৰো অসমত যিমানখিনি প্ৰশাসনিক বিষয় আছে পুলিচ অফিচাৰ আছে এই প্ৰত্যেককে এটা কথা কব বিচাৰো যে আপোনালোকে নিজেই নিজক জগাই তোলক আপোনালোকৰ যেটো মগজু আছে এই মগজুটো আপোনালোকে ব্যৱহাৰ কৰক আপোনালোকে পঢ়ি শুনি শিক্ষা দীক্ষা লৈ আপোনালোকে যোগ্যতা অৰ্জন কৰি এখন এখন চকী পাইছে কিন্তু সেই চকীখনৰ আপোনালোকৰ যেটো মান মৰ্যাদা আছে তাক আপোনালোকে 8-9লৈকে পোৱা গৰু চুৰ কৰি অহা ছাগলী চুৰ কৰি অহা মানুহৰ আপোনালোকে কথা শুনি আজি আপোনালোকে নিজৰ পদমৰ্যাদাটো লাঘৱ কৰিছে আপোনালোকে সেয়েহে মই ক'ব বিচাৰোঁ যিমানসকল আই পি এছ বিষয়া আছে আই এছ অফিচাৰ আছে পুলিচ বিষয়া আছে তেওঁলোকে আইনৰ ৰক্ষণাবেক্ষণ দিয়ক তেওঁলোকে এই ভণ্ড চুৰ ডকাইত চিণ্ডিকেটৰ ৰজা সেই তেনেকুৱা ধৰণৰ নেতাবিলাকক তেওঁলোকে যদি ৰক্ষণাবেক্ষণ দিবলৈ যায় অনাগত দিনত কিন্তু তেওঁলোককো অসমৰ জনসাধাৰণে অসমৰ ইতিহাসে কোনোদিন কিন্তু ক্ষমা নকৰিব আপোনালোকে এটা কথা চাওক আজি শৃংখল চৰিয়াক কিয় জেলত ভৰালে এটা কাৰণে জেলত ভৰালে তেওঁ বহিৰাগত বনিয়াৰ ওচৰত আঁঠু নল'লে কিন্তু বৰ্তমান এতিয়াও আমাৰ অসমৰ বিধানসভাত মন্ত্ৰিত্ব কৰি আছে পীযুষ হাজৰিকাই আগদিনা অসমৰ জনসাধাৰণৰ আগত খিলঞ্জীয়া জনসাধাৰণৰ আগত নিজকে বৰমতা দেখাই আগদিনা দম ভালি মাৰে বনিয়াৰ ওচৰত পাঁচদিনা গৈ কিন্তু তাৰ ভৰিত ধৰি ক্ষমা খোজায় সেই ভৰিত ধৰি ক্ষমা খোজাৰ সময়ত কিন্তু হিমন্ত বিশ্ব শৰ্মাই পীযুষ হাজৰিকাক কিন্তু ৰক্ষণাবেক্ষণ দিব নোৱাৰিলে সেই হিমন্ত বিশ্ব শৰ্মাও এই বহিৰাগত বনিয়াৰ ভৰিত পৰি যায় এই চৰকাৰ চলাই আছে এইটো আজি নিতান্তৰূপে এইটো আজি প্ৰমাণ হৈ গৈছে আৰু বীৰ লাচিত সেনা অসমৰ কোনো এজন সৈনিকৰ কণ্ঠ স্তব্ধ নহয় কণ্ঠ ৰুদ্ধ নহয় এজন শৃংখল চলীয়া নহয় হাজাৰজন যুৱককো যদি জেললৈ নিয়ে আমি প্ৰয়োজন হ'লে জেল ভৰো কাৰ্যসূচী ল'বলৈ আমি সদায় আমি আগত যাম কোনো কাৰণত আমি পাছ নহওঁ এটা পাগলক লৈ বিধানসভা চলি আছে ৰূপজ্যোতি কুৰ্মী পাগল পাগলক কিন্তু পঠাব পৰা নাই তেজপুৰলৈ পাগলক চিকিৎসা কৰিব পৰা নাই তেওঁলোকে কৰিছে কি অসমীয়াৰ হৈ যোনে মাত দিছে অসমীয়াৰ যি কণ্ঠ অসমীয়া আজি কি হৈছে আজি আমাৰ অসমীয়া জাতিটো আজি অস্তিত্ব সংকটত পৰিছে অসমীয়া জাতিটোক আজি বহিৰাগত বনিয়াই ঠেলিয়াই গুৰিয়াই য'ত পাই ত'ত লপা থপা দিব বিচাৰিছে কিন্তু আমাৰ তাকে যদি প্ৰতিৰোধ কৰিবলৈ যায় প্ৰতিবাদ কৰিবলৈ যায় তেনেহ'লে হিমন্ত বিশ্ব শৰ্মাই কি কৰিছে এটাই কৰিছে যে তেওঁ সেই ভেৰুণীয়া পুলিচসকলক লগাই দিছে সেয়েহে পুলিচসকলে আজি যদি পুলিচসকলে নিজৰ স্থিতি গ্ৰহণ নকৰে যদি আইনৰ পক্ষত থিয় নিদি তেওঁলোকে যদি নেতাবিলাকৰ গোলামী কৰে চামচাগিৰি কৰি থাকে অনাগত দিনত কিন্তু তেওঁলোকৰ ল'ৰা ছোৱালীও যে এনেকুৱা এটা দিন আহিব এইটো চিৰন্তন সত্য আৰু যেতিয়া এই পুলিচ বিষয়াসকলৰ ল'ৰা ছোৱালী ভাই বোৱাৰী যেতিয়া এনেকুৱা ধৰণৰ ঘটনা হ'ব তেতিয়া কিন্তু বীৰ লেচা লাচিত সেনাৰ ওচৰত তেওঁলোকে আহি আঁঠু কাঢ়ি হাত জোৰ কৰি তেওঁলোকে ক'ব লাগিব যে আমাক তোমালোকে ৰক্ষণাবেক্ষণ দিয়া আমি অনাগত বনিয়াৰ ওচৰত আমাৰ অস্তিত্ব শেষ হ'ব বুলি তেওঁলোকেও কিন্তু ক'ব লাগিব আৰু হিমন্ত বিশ্ব শৰ্মাই ভাবিছে যদি নিজকে যে এই যিখন চকীত তেওঁ বহি আছে এই চকীখন তেওঁ যদি ভাবিছে যে মই চিৰদিনৰ বাবে পালোঁ তেওঁ মূৰ্খৰ স্বৰ্গত বাস কৰিছে সেই চকীখন কেনেদৰে লৈছিলে আমি আপুনি মই প্ৰত্যেকেই জানো সেই চকীখনো তেওঁ লৈছিলে বেলেগ এজন মন্ত্ৰীক তেওঁ অঁতৰাই সেই চকীখনৰ পৰা অঁতৰাই কুট বুদ্ধি কৰি তেওঁ লৈছিলে কিন্তু সেয়েহে আমি ক'ব বিচাৰোঁ হিমন্ত বিশ্ব শৰ্মা সময় থাকোঁতে এটা সংশোধন হওক নহ'লে কিন্তু তেওঁ প্ৰফুল্ল মহন্তৰ দৰে দিন হ'বলৈ আৰু বেছি দিন নাই গোটেই সংবাদ মাধ্যমৰ জৰিয়তে আপোনালোকে দেখিছে সম্পূৰ্ণ আক্ৰোশমূলকভাৱে উদ্দেশ্যপ্ৰণোদিতভাৱে আৰু ষড়যন্ত্ৰমূলকভাৱে শৃংখল চলিয়াক জামিন পোৱাৰ পিছতো যিটো গোচৰ তেওঁ অভিযুক্ত আছিল কোনো মনে সজা এটা বিষয় আনি পিনি যাতে শৃংখল চলিয়াৰ কণ্ঠটোক ৰোধ কৰিব পাৰি তাৰ কাৰণে তেওঁলোকে এন এছ আইৰ দৰে এখন কলা আইনত তেওঁলোকে আবদ্ধ কৰি ৰাখিব বিচাৰিছে গতিকে ইয়াৰ কাৰণটো মূল এইটো কথাই যে বৰ্তমানৰ চৰকাৰখনে যিখন জাতি মাটি ভেটি চৰকাৰ কৰে এই চৰকাৰখন সম্পূৰ্ণধৰণে অসাধু এটা বহিৰাগত বণিক শ্ৰেণীৰ দ্বাৰা প্ৰভাৱিত হৈ আছে তেওঁলোকৰ দ্বাৰা নিয়ন্ত্ৰিত হৈ আছে গতিকে আমাৰ মুখ্যমন্ত্ৰীজনাই ইচ্ছা কৰিলেও আমি ভাবোঁ তেওঁ খিলঞ্জীয়া মানুহৰ স্বাৰ্থত অসমীয়াৰ স্বাৰ্থত মেৰুদণ্ড কোনকৈ থাকিব তেওঁলোকে পৰা নাই গতিকে আমি বেলেগ একো অন্য একো নাই দীঘলীয়া সময় শৃংখল চলিয়াই খিলঞ্জীয়া মানুহৰ স্বাধিকাৰ প্ৰতিষ্ঠাৰ কাৰণে খিলঞ্জীয়া মানুহৰ মান সন্মান স্বাভিকান প্ৰতিষ্ঠাৰ কাৰণে এটা বজ্ৰকণ্ঠে খিলঞ্জীয়া মানুহৰ সাহস আত্মবিশ্বাস প্ৰত্যয় হৈ কাম কৰিছে যোৱা সময়ছোৱাতো বীৰ লাচিত সেনাই প্ৰত্যেকজন অসহায় মানুহৰ সন্মুখত বহিৰা এটা শ্ৰেণীৰ বিপৰীতে এখন প্ৰাচীৰৰ দৰে সদায় থিয় হৈ কাম কৰি গৈ আছে গতিকে এই গোটেই কামখিনি যোৱা সময়ছোৱাত শৃংখল চলিয়াৰ কোনো এনেকুৱা বক্তব্য নাছিল যি ৰাষ্ট্ৰদ্ৰোহ হ'ব পৰা এটা ব্যৱস্থা আছিল বা তেনেকুৱা কোনো এনেকুৱা কাৰ্য তেওঁলোকে যোৱা সময়ছোৱাত সাংগঠনিক কাম কৰা নাই যাৰ পৰা ৰাষ্ট্ৰীয় সংহতিত বা ৰাষ্ট্ৰৰ অখণ্ডতাৰ ওপৰত কিবা ভাবুকি হ'ব পাৰে বা শৃংখল চলিয়াই কোনোদিন এটা বিচ্ছিন্নতাবাদী চিন্তা চেতনা কোনোদিন প্ৰশ্ৰয় দিয়া নাই গতিকে তৎসত্ত্বেও ষড়যন্ত্ৰমূলক গ্ৰেপ্তাৰ কৰাৰ মূল কাৰণ আমি এইটোৱেই ভাবোঁ যে দীঘলীয়া সময় যাতে বিজেপিৰ বিৰুদ্ধে বা বিজেপিৰ যিমানবিলাক ভুল সিদ্ধান্ত আছে বিজেপিৰ যিমানবিলাক অপৰিপক্ক ৰাজনৈতিক সিদ্ধান্ত আছে তাৰ বিৰুদ্ধে যাতে কোনো মাত মাতিব নোৱাৰে আৰু সকলোকে ভয় খুৱাবৰ কাৰণে এনেকুৱা ধৰণৰখন কলা আইন জাপি দি সকলোকে ভয় ভীতিৰ কম্পন সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকে বিচাৰিছে গতিকে আমি ইয়াৰ পৰা এই স্পষ্টতাৰ এটা কথাই ক'ব বিচাৰোঁ যে বীৰ লাচিত সেনাৰ প্ৰত্যেকজন সৈনিক এটা জাগ্ৰত প্ৰহৰী হয়
গতিকে যিমানেই ভয় ভাবুকি আমাক নিদিব, দমন নিদিব, বা যিমানেই কাৰাগাৰলৈ নিক্ষেপ কৰাৰ ভয় ভাবুকি আমাক প্ৰদান কৰি থাকক লাগিলে, কিন্তু বীৰ লাচিতনা সৈনিকে সদায় জাতীয় জীৱনৰ কাৰণে, সমাজ জীৱনৰ কাৰণে কাম কৰি যাব, এটা দুৰ্দমনীয় ৰূপত যাব, এটা খুব গতিশীল ৰূপত ইক লৈ গুচি যাব। গতিকে এই কথা আমি খুব স্পষ্ট আৰু এইকাৰণে কৈছোঁ, আৰু সেইকাৰণে আহিবলগীয়া 48 ঘণ্টাৰ ভিতৰত শৃংখল চৰিয়াক বিনা স্বত্বে মুকলি কৰি দিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। ন আৰক্ষী বিষয়াজনৰ নিলম্বনৰ ক্ষেত্ৰত সম্পূৰ্ণ আক্ৰোশমূলকে আপুনি দেখিব, এতিয়া যুঁজখন হৈছে ন্যায়পালিকা আৰু কাৰ্যপালিকাৰ মাজত এটা অশুভ প্ৰতিযোগিতা চলিছে। যেতিয়া এটা ভুৱা গোচৰ পুলিচে জাপি দিছে, আৰু আমি জনাত ভাৰপ্ৰাপ্ত যিজন বিষয়া আছে, ভাৰপ্ৰাপ্ত বিষয়াজনে সম্পূৰ্ণ সেইখন জিলাৰ এছ পিৰ কথামতে, অধ্যক্ষ কথাৰ মতে তেওঁলোকে গোটেই কামখিনি কৰিছে। আমি জনাত এছ পিকো ওপৰৰ পৰা এটা নিয়ন্ত্ৰিত তেওঁলোকে নিয়ন্ত্ৰণ কৰি আছে। গতিকে তেওঁৰ কথা যেতিয়া ওপৰা পৰি ভুৱা গোচৰ জাপি দিলে, যেতিয়া ন্যায়ালয়ত তেওঁলোকে মুখ ঠেকেজা খালে, তেতিয়া তাতে খৰ্গহস্ত হৈ তাৰ আক্ৰোশ পূৰণ কৰিবৰ কাৰণে আক্ৰোশমূলকভাৱে ভাৰপ্ৰাপ্ত বিষয়াজনক তেওঁলোকে নিলম্বন কৰিছে। গতিকে সেইকাৰণে আমি ভাবোঁ যে ন্যায়ালয়ৰ কাৰ্যপালিকাৰ মাজত এখন অশুভ প্ৰতিযোগিতা চলিছে। এই প্ৰতিযোগিতাখনৰ বলি আচলতে আমাৰ শৃংখল চলিয়া। ন আজি অসমৰ বিভিন্ন প্ৰান্তত শৃংখল চলিয়াৰ মুক্তিৰ দাবীত এটা বলিষ্ঠ প্ৰতিবাদী কাৰ্যসূচী হ'ব। কাইলৈ পৰা আঞ্চলিক বিভিন্ন বেলেগ বেলেগ গাঁৱলৈ গাঁৱলৈ যাব। আৰু আমি এটা বিষয়ে সদায় এইবাৰ গুৰুত্ব প্ৰদান কৰিম, এইটো যে অসমৰ বিভিন্ন চুকে কোণে চৰকাৰৰ অবিচাৰৰ বিৰুদ্ধে, চৰকাৰৰ ভুল সিদ্ধান্তৰ বিৰুদ্ধে, চৰকাৰ যিমানবিলাক দমনমূলক ব্যৱস্থা লৈ পিনে জাতিটোক থানবান কৰিব বিচাৰিছে, জাতিটোক নিকটীয়া কৰিব বিচাৰিছে, জাতিটোক মেৰু বিভাজন কৰিব বিচাৰিছে, আৰু জাতিটোৰ মাজত জনগোষ্ঠীয় বিদ্বেষ বিয়পাই আমাৰ মাজত হাতামপুৰুষীয়া যিটো ঐক্য সংহতি বিনষ্ট কৰিবৰ কাৰণে তেওঁলোকে অগ্ৰ হৈছে, এই গোটেই কথাবিলাক লৈ আমি মানুহৰ মাজলৈ যাম। আমি ভাবোঁ যে মানুহক সজাগ সচেতন কৰিব লাগিব, আৰু এতিয়াই অসমৰ খিলঞ্জীয়া জাতি সত্তা সজাগ সচেতন হ'ব, ইয়াৰ বিৰুদ্ধে প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিব। মই ভাবোঁ তেতিয়াই এই শাসক শোষক যিসকল আছে, যিসকলে জাতিটোক লৈ বেপাৰ কৰিবলৈ অগ্ৰসৰ হৈছে, এওঁলোকৰ ভেটি কম্পন হ'ব, তেতিয়াই তেওঁলোকে যেনেধৰণে বিচাৰে তাৰ পৰা বিৰত থাকিবৰ কাৰণে দহবাৰ চিন্তা কৰিবলৈ বাধ্য হ'ব। গতিকে আমি সংগ্ৰামখন মানুহৰ মাজলৈ লৈ যাবৰ কাৰণে, গাঁৱে চুকে কোণে লৈ যাবৰ কাৰণে আমি সংকল্প লৈছোঁ। কাইলৈৰ পৰা আমি সেইটো গতিত আমি সংগ্ৰামী কাৰ্যসূচী আগবঢ়াই দিম।